মোৰ মানে লাইফটো মানে বাছি গ'ল যে এইটোৱে মানে বহুত ডাঙৰ কথা। মানে এক চাইড দৰ্জা বন্ধ হৈ গ'ল, এ চি বিলাক খুলি গ'ল গোটেই, আৰু গোটেই আন্ধাৰ আন্ধাৰ একো দেখা, লাইন চাইন চব গোটেই কাটি গ'ল আৰু। বৰ ডাঙৰ অভিজ্ঞতা আৰু বৰ ভয়ানক অভিজ্ঞতা, ভগৱানক বহুত বহুত মানে আমি ধন্যবাদ যে একো নোহোৱাকৈ যে আমি আহিব পাৰিলোঁ। और यहाँ पे सिर पे लगा है और बैक बोन में लगा है और अभी धीरे धीरे होल बॉडी में दर्द होने स्टार्ट हो रहा है। मैं सभी घबराए हुए थे, कई लोग रोने लगे, चिल्लाने लगे और कई लोग उसमें फंस गए तो उनके घायल भी हो गए, कई मारे गए। আমি যিখিনি সময়ত ঠিক ঘটনাটো হৈছে 9:30-9:40 ভিতৰত আমি ঠিক মানে শুইছোঁ, আৰু মই সেইখিনি সময়ত শুব লৈছোঁ, মই লোৱাৰ বাৰ্থত আছিলোঁ B5 এচিত। ঠিক তেতিয়া চিলমিলকৈ টোপনি আহিছে, অহাৰ লগে লগে এটা ঘৰ ঘৰণি শব্দ পাইছে, শব্দ পাই চিটৰ যেতিয়া মই চিটৰ পৰা পৰি গৈছোঁ তলত, পৰি যোৱাৰ লগে লগে মোৰ ওপৰত এজন বেলেগ পৰিছে, পৰাৰ লগে লগে মই ঘপককৈ সাৰ পাইছোঁ কি হৈছে এইটো, একো ধৰিব পৰা নাই, ভূমিকম্প বুলি আহিছিলোঁ মই। তাৰপিছত ওলাই কেনে যেতিয়া বাহিৰত আমি আহিছোঁ তেতিয়াহে গম পাইছোঁ যে এইটো এটা এক্সিডেণ্ট, আমাৰ চাইড সন্মুখৰ বগীটো গৈ পথাৰত পৰি আছে বেকা হৈ B6, তাৰপিছত B6ৰ আগৰ যিটো B7 সেইটো সম্পূৰ্ণ উল্টি সি পৰি আছিল। সেইটো এটা বৰ ডাঙৰ অভিজ্ঞতা আৰু বৰ ভয়ানক অভিজ্ঞতা, ভগৱানক বহুত বহুত মানে আমি ধন্যবাদ যে একো নোহোৱাকৈ যে আমি আহিব পাৰিলোঁ। মানে আমি মই শুই আছিলোঁ একচুৱেলি আৰু একদম পূৰা জাৰ্কিং হ'ল বেয়াকৈ, তাৰপিছত লাইটটো গ'ল আৰু আমাৰ বগীটোৱে মানে পাল্টি খাই গ'ল, মানে তাৰপিছত পূৰাটো ভাঙি গ'ল ভিতৰত, একদম পূৰা কাঁচ টাচ ভাঙি মানে এনেকৈ। তাৰপিছত আমিতো ঠিক আছিলোঁ ষ্টিল মানে, বাট বেলেগ যিটো মানে বেলেগ মানে মানুহ আছিলে আমাৰ বগীৰ পৰা মানে 4টা মানে ডেথ হ'ল আৰু কেজুৱেলিটিজ আছে, আৰু বেলেগতো মানে হাত পা এনেকুৱা ভাঙিলে। তাৰপিছত লোকেলাইটছ আহিলে আমাৰ উইদিন 15 মিনিটছ, তাৰপিছত উই গট ৰেস্কিউড মানে এনেকৈ। অঁ সেইটোৱে মানে মোৰ লাইফটো যে বাচি গ'ল, মানে এনেকৈ যে মানে ওলাইছোঁ, মানে কেনেকৈ ওলাইছোঁ এইটো ময়ে গম পাওঁ মানে, আৰু বেলেগ পেছেঞ্জাৰ। হ্যাঁ আবি না যো ট্রেন কি ওজে সে মুঝে না বহুত সারা চোট লাগা হ্যায় আর ইহাঁ পে সির পে লাগা হ্যায় আর ব্যাক বোন মে লাগা হ্যায় আর আবি ধীরে ধীরে হোল বডি মে দর্দ হোনে স্টার্ট হো রাহা হ্যায়। তো পহলে মে পতা নাহি থা পর আবি বহুত জ্যাদা দর্দ হো রাহা হ্যায় আর ইভেন ওহাঁ পে রেস্কিউ টিম লোগ নে মেডিসিন প্রোভাইড কিয়া পর ও মেডিসিন কাম নাহি হুয়া, খায়া পেন কিলার পর রিলিফ নাহি হো রাহা হ্যায়, ইসলিয়ে আবি ইহাঁ পে আয়া তো হামে কিয়া স্টেশন মে মেডিকেল ট্রিটমেন্ট লোগ নে আবি ট্রিটমেন্ট কিলিয়ে লে যা রাহা মেডিকেল তরফ মে। मैं एक्चुअली आनंद विहार दिल्ली से गुवाहाटी कमे क्या तक आया था, पर ऐसे हादसा हो गया तो इट्स वेरी शॉक फॉर मी। मैंने आही ठीक है आई हम केदारनाथ पर आई मैंने फट खाई मत तो जस्ट उठी मारो एने गाड़ी कपनी उठी गल भाई गाड़ी क्या डिजलमेन हो दबाबी सीधी बिजी हो गल मैं एक साइड दर्जा बंद हो गल ए सी बिल्कुल खुली गल गोटे और गोटे आंधार आंधार एक देखा लाइन चाइन सब गोटे काटि गल কোনোমতে মানুহখিনি ওলাইছোঁ, তাৰপিছত বস্তু বাহানিখিনি বিচাৰি কেনে সিহঁতক এটা জেগাত নিৰ্দিষ্ট থৈ কেনে মই বস্তুবিলাক ওলালোঁ, চব ওলাই কেনে কোনোমতে আমি লেবেল ক্ৰছিঙৰ ওচৰত থিয় হৈছোঁ আৰু। তাৰপিছত গাঁৱৰ মানুহখিনি বহুত হেল্প কৰিছে আমাক, তাৰে ওচৰৰ গাঁৱৰ মানুহখিনি পানী লাগে, কিবা ঔষধ লাগে, কিবা লাগে, বিস্কুট লাগে, চব দিছে আমাক। আৰু ৰে'লৰ যিখিনি সুবিধা পাইছোঁ আমি আহোঁতে অত্যন্ত তাতকৈ আৰু ক'ব নোৱাৰি আৰু ভাল সুবিধা দিছে, গোটেই ষ্টেচনতে আমাক খোৱা দিছে, পানী দিছে, চাহ দিছে, যি পাৰে চব দিছে আৰু, ইয়ালৈ কোনো অসুবিধা পোৱা নাই আমি। उसके बारे में मैं यही कहना चाहूँगी कि रेलवे प्रशासन को पहले ही सब व्यवस्थाएं करके तब ट्रेन को छोड़ना चाहिए, क्योंकि इससे जब प्रशासन ध्यान नहीं देता है तो उसके बाद कई लाखों हजारों लोगों की जान जाती है और सुविधाएं देने का फिर कोई मतलब नहीं रहता, क्योंकि कई लोग करवा नहीं देते हैं उसके बाद हमें जो सुविधाएँ मिलती हैं, इसलिए प्रशासन को पहले ही ध्यान देना चाहिए। और अभी तो खैर मैं वेरिफिकेशन के लिए जा रही हूँ, जो कि मैं लेट हो रही हूँ, मेरे पास टाइम नहीं है इतना और लास्ट 13 तारीख मेरी लास्ट डेट है। उस समय सभी घबराए हुए थे, कई लोग रोने लगे, चिल्लाने लगे और कई लोग उसमें फंस गए तो उनके घायल भी हो गए, कई मारे गए, तो बड़ा माहौल ख़राब था। प्लेन से ही जाने का सोचा है, ट्रेन में तो एक बार, मैं पहली बार ही ट्रेन में थी तो इस कंडीशन को देख के मेरा आगे जाने का मन नहीं है।